নমস্কাৰ বন্ধু-বান্ধৱীসকল, কি খবৰ? ভালনে? আপোনালোকক আশা কৰোঁ আপোনালোকে ভালেই আছে। মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ লোকেল চিকেন। বলকচোন দেখাইছোঁ সকলোকে মইনো কেনেদৰে বনাওঁ। সকলোৱে বনোৱা পদ্ধতি বেলেগ থাকে। মইনো কেনেদৰে বনাওঁ তাকে দেখাইছোঁ আপোনালোকক। চাওকচোন, দেখিবলৈ ইমান ধুনীয়া লাগিছে, খাবলৈও বহুত টেষ্টি আছিল। মই লৈছোঁ পিঁয়াজ 5টা। এতিয়া মই এইকেইটা সৰু সৰুকৈ কাটি ল'ম। এইখিনি মাংস মই ধুই আনিলোঁ। এতিয়া মই ইয়াত হালধি অকণমান লগাম। হালধিখিনি লগোৱাৰ পিছত মই এতিয়া হাতেৰে মিহলাই লৈছোঁ। এতিয়া মই ইয়াত কাশ্মীৰী মিৰ্চ পাউডাৰ অকণমান দি লৈছোঁ। এতিয়া মই এইখিনি সানি ল'ম। এতিয়া মই কাঁহী এখনতে ধনিয়া পাউডাৰ, শুকান জলকীয়া 2টা, চিকেন মছলা, দালচেনি, নহৰু 2টা, জলকীয়া পাউডাৰ, লং, ইলাইচি, আদা আৰু নহৰু খুন্দি লোৱা এখন কাঁহীতে উলিয়াই লৈছোঁ। এতিয়া মই কেৰাহীখনত তেল দি লৈছোঁ। এইখিনি তেল গৰমতে মই তেজপাত, দুখিলা, শুকান জলকীয়া, দালচেনি, ইলাচি আৰু লং ইয়াতে দি লৈছোঁ। এতিয়া কাটি লোৱা পিঁয়াজখিনি ইয়াতে দি ল'ম। এইখিনিতে মই 5 মিনিটমান কাৰণে ভাজি ল'ম। অকণমান দেৰি ভজাৰ পিছত মই জিৰা অকণমান দি লৈছোঁ আৰু আদা আৰু নহৰু যোনখিনি খুন্দি থৈছিলোঁ ইয়াতে দি লৈছোঁ। এতিয়া প্লেটত থকা মছলাখিনি ইয়াতে দি লৈছোঁ। ইয়াত মই হালধি অকণমান দি লৈছোঁ। এতিয়া গোটা নহৰু 2টা ইয়াতে দি লৈছোঁ। এতিয়া এইখিনি অকণমান দেৰি সিজিবৰ কাৰণে গৰম পানী অকণমান দি লৈছোঁ। অকণমান দেৰি সিজুৱাই লৈ পাছত মই ঢাকনখন খুলি চাইছোঁ। দেখিবলৈ ইমান ধুনীয়া লাগিছে, চাওকচোন গোন্ধও ইমান ধুনীয়া ওলাইছে। এতিয়া সোৱাদ অনুযায়ী নিমখ অকণমান দি লৈছোঁ মই। এতিয়া মাংসখিনি মই ইয়াতে দি লৈছোঁ।
এতিয়া মাংসখিনি অকণমান দেৰি সিজিবলৈ দিছোঁ পানী নিদিয়াকৈ ঢাকনখন লগাই দিছোঁ গেছটো একেবাৰে কম কৰি লৈছোঁ অকণমান দেৰি সিজাৰ পিছত মই এতিয়া গৰম পানী অকণমান দি লৈছোঁ পানীখিনি দিয়াৰ পিছত ঢাকনখন মাৰি অকণমান দেৰি সিজিবলৈ দিম গেছটো কম কৰি আধা ঘণ্টা সিজোৱাৰ পিছত চাওকচোন দেখিবলৈ ইমান ধুনীয়া লাগিছে কালাৰটো ইমান ধুনীয়া হৈছে এয়া মোৰ মাংসখিনি হৈ গ'ল এতিয়া মই বাটি এটাতে উলিয়াই লৈছোঁ এই মাংসৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই